ভগৱান শ্ৰীকৃষ্ণই কৈছিল, সময় আৰু কৰ্মৰ প্ৰতি যিজন কেতিয়াও সচেতন নহয় তেনেলোক গোটেই জীৱন দুখ কষ্টৰ সন্মুখীন হয়। দৰিদ্ৰতা মুখ্য লাভৰ বাবে কেৱল মুখ আৰাধনা কৰি সময় নষ্ট কৰাতকৈ একান্ত চিত্তে মুক স্মৰণ কৰি যিজনে সৎকৰ্ম কৰে তেওঁৰ লগতে মই সদায় থাকোঁ। আজি আমি আলোচনা কৰিব বিচাৰিছোঁ সময় আৰু কৰ্মৰ ওপৰত। জীৱনত যদি আপুনি সময় সাপেক্ষে নিজৰ ভুলৰ সংশোধন নকৰে তেন্তে আপুনি আৰু এটা ভুল কৰিবলৈ গৈ আছে। ভুলৰ পৰাই আমি শিক্ষা পাওঁ, শিকোঁ। এই শিক্ষা আৰু অভিজ্ঞতাই আমাক সাহসী কৰি তোলে আৰু এদিন নিজৰ কষ্ট অধ্যৱসায়ৰ ফলত আমি নিজৰ ভাগ্য গঢ় দিব পাৰোঁ। কিন্তু নিজৰ ভাগ্য যদি আমি নিজে গঢ়িব নোৱাৰোঁ তেন্তে এদিন পৰিৱেশ আৰু পৰিস্থিতিয়ে আমাৰ ভাগ্য নিৰূপণ কৰে। ভগৱান শ্ৰীকৃষ্ণই কৈছিল, জীৱনটোৱেই হ'ল ঘাত প্ৰতিঘাত দুৰ্যোগৰ এক সমষ্টি, কিন্তু এইবোৰেই হৈছে জীৱনৰ অটল শক্তি, অমৃত শক্তি। বিফলতা দেখি পলায়ন কৰাটো বিফলতাক নিমন্ত্ৰণ জনোৱাৰ সৈতে একেই কথা। বিশ্বাসে শিল এটাকো ভগৱান ৰূপে গঢ় দিব পাৰে আৰু মানুহৰো হৃদয়ত শিলৰ দৰে কঠিন শক্তি সামৰ্থ্যৰ জাগ্ৰত কৰিব পাৰে। হতাশাই সময়ৰ অপচয়হে কৰে। কাৰোবাৰ অপমান, ইটিকিং কেতিয়াও মূৰ পাতি নল'ব, কাৰণ এয়া হ'ল মানুহৰ ধৰ্মই। সদায় নিজৰ প্ৰাণশক্তিক জাগ্ৰত কৰক আৰু আত্মবিশ্বাসী কৰি তোলক। গীতাৰ কৰ্মযুগত ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিল, যদি মই কৰ্ম নকৰোঁ তেন্তে এই সকলো লোক উৎপন্ন হ'ব আৰু বৰ্ণ সংকৰৰ কাৰণ ময়েই হ'ম। সকলো প্ৰজাৰ ধ্বংসৰ সমভাগী ময়েই হ'ব লাগিব। গতিকে সদায় আমি প্ৰথমে নিজক চিনি পাব লাগিব আৰু নিজৰ ভাগ্য নিজেই গঢ়িব লাগিব। শাৰীৰিক আৰু মানসিকভাৱে আমি নিজকে সক্ষম কৰি তুলিব লাগিব। লাইফ ইজ অল এবাউট বেলেন্স, ফিজিকেল এণ্ড মেণ্টেল। সময়ৰ লগতে নিজকে জীৱন যুঁজৰ বাবে প্ৰস্তুত কৰক। আনৰ ওপৰত ভৰসা কৰি জীৱনৰ গাড়ীৰ চাবি কেতিয়াও আনৰ হাতত এৰি নিদিব, আনক চালক হ'বলৈ নিদিব। যিদিনাই আপুনি জীৱনৰ গাড়ীৰ ষ্টিয়েৰিং নিজেই ধৰিবলৈ শিকিব, নিজে চলাবলৈ শিকিব, সেইদিনাই আপুনি সফল হ'ব। সকলোকে ধন্যবাদ জনালোঁ। জয় শ্ৰীকৃষ্ণ।